Putra Hankok G20 Honbilonot, Prothan Monte, Narindo Modi, Tinidinia Kajakusia Bali to Possir, who is a Prothan Monte Graki, Kaito, or Hokti Hurakati, Bekonot on Kogrohan, Prothan Monte Narindo Modi, Prothan Monte Narindo Modi Kusmo, Adorni Jonale, Indonesia, Rastropoti Joko, Widodo, Bali Campaigning Hotelot, Bisonetar Hote, Hohaito Mulo, Haikat, Prothan Monte Graki. A সম্মিলনত বিশেষকৈ পৰিবেশ স্বাস্থ্য আৰু ডিজিটেল পৰিৱৰ্তন আৰু শক্তি সন্দৰ্ভত আলোচনা কৰা হ'ব G20 মিটৰ বাবে ইতিমধ্যে ৰাওনা হৈছে সেই ঠাইত উপস্থিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইন্দোনেছিয়াৰ ৰাষ্ট্ৰপতিৰ সৈতে সহায়তামূলক সাক্ষাৎ কৰিছে তেওঁ উষ্ম আদৰণি জনোৱা হৈছে এই সম্মিলনত বিশেষকৈ কেবাটাও গুৰুত্বপূৰ্ণ বিষয়বস্তুৰ ওপৰত আলোচনা হ'ব পৰিবেশ সম্পৰ্কীয় লগতে ডিজিটেল পৰিৱৰ্তনৰ সন্দৰ্ভতো আলোচনা হ'ব খাদ্য আৰু শক্তি সুৰক্ষাৰ ক্ষেত্ৰত কিছু নতুন পদক্ষেপ লোৱা হ'ব আৰু সেই সন্দৰ্ভতো বিশ্ব নেতাসকলৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰ্তালাপত মিলিত হ'ব আৰু ইতিমধ্যে সেই সম্মিলন অনুষ্ঠিত হৈ আছে সম্মিলনত বিশ্ব অন্যান্য নেতাসকলৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাক্ষাৎ কৰিছে তেওঁ বালিৰ কেম্পিং নামৰ এখন হোটেলত বৰ্তমান লৈকে আছে আৰু সেই হোটেলখনৰ পৰা পুনে পুনে তেওঁ ৰাওনা হ'ব সম্মিলন স্থলীলৈ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত